88 চনত আমাৰ যোগেন বৰা যেতিয়া হেৰি মন্ত্ৰী আছিলে, তেখেতে আমাক ইয়াত মানে 14 ঘৰ মানুহক স্থাপন দি গৈছিলে ভূমিহীন বুলি। আমাক সব ৰেকৰ্ড পাতি চেকিং কৰি পেলাই আমাক 14 ঘৰ স্থাপন দিছে। আমি আজি 1970 চনৰ পৰা এইটো হিচাপত আছোঁ, বাহ বাহ কৰি আছোঁ। কিন্তু আজিলৈকে আমাক কোনো হেৰি কৰা নাছিলে। এতিয়া হিমন্ত ছাৰদেৱে আমাক এতিয়া ইয়াত উচ্ছেদ কৰিব বুলি কালি মানে প্ৰশাসনৰ মানুহে ইয়াত হেৰি পাতি আছে, সেই বাৰ পাতি আছে, কালি জাননি দিছে। তো গতিকে আমি এইটো ক'ব বিচাৰিছোঁ যে আমাক দুখীয়া মানুহ, আমাৰ যাবলৈ জেগা টেগা নাই, মাটি চাটি নাই, তো আমি আমাৰ আপত্তিটো ছাৰে আমাক যাতে কিবা এটা দয়া কৰে আৰু ছাইডত দি পেলাই কৈছে তোমালোকে ইয়াত থকা, যেতিয়ালৈকে তোমালোকক ঠাই মাটি নিদিয়ে তোমালোকক ইয়াৰ পৰা উচ্ছেদ কৰা নহ'ব, তোমালোকক ঠাই মাটি দি পেলাই উচ্ছেদ কৰা হ'ব, সেইবুলি আমাৰ কাগজ আছে, ৰেকৰ্ড আছে। একবাৰ উচ্ছেদ কৰি পেলাই তাৰপিছত আমাক আনি এইখিনিত বহাইছে, এক ছাইডে দি বহাই পেলাই আমাক কৈছে এইটো যে তোমালোকক আৰু উচ্ছেদ নহ'ব, তোমালোকে যেতিয়ালৈকে চৰকাৰে আমাৰ ঠাইৰ মাটি নিদিয়ে তেতিয়ালৈকে তোমালোকক উচ্ছেদ কৰা নহ'ব, তেতিয়াহ'লে আমাৰ ঠাই মাটি দিয়ক, আমাক য'তে দিয়ে ততে আমি যাম। এতিয়া মাটি নিদিয়াকৈ আপোনাক উচ্ছেদ কৰা হৈছে, এতিয়া মাটি নিদিয়াকৈ আমাক উচ্ছেদ কৰিছে, এতিয়া এতিয়া চৰকাৰে কি কৰিব কৰক? আমি এইটো মাটি তৌজি খাজনাও দি আছোঁ, আপোনাৰ ভোটো দিয়ে, ভোটো দিওঁ, আমি ইয়াত ভোটাৰ, আমি ইয়াত ভোটাৰ, আমাৰ ইয়াতে জন্ম কৰ্ম।